নমস্কার এই মুহূর্তত অসমৰ প্ৰত্যেকগৰাকী জনসাধাৰণলৈ দিবলৈ ওলাইছো বিগ ব্ৰেকিং নিউজ। যিসকল কৃষকে ধান খেতি কৰিছে সেইসকল কৃষকে ভিডিঅ'টোত ক্লিক কৰিছে যদি অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি প্ৰথমৰ পৰা শেষলৈ চাব, কিয়নো অসম চৰকাৰে ধান খেতি কৰা কৃষকসকলৰ কাৰণে আৰম্ভ কৰিলে নতুন এখন আঁচনি। এই আঁচনিৰ অধীনত অসমৰ ধান খেতি কৰা কৃষকসকলক অসম চৰকাৰে প্ৰদান কৰিব ডাঙৰ সাহাৰ্য। তো অসম চৰকাৰে ধান খেতি কৰা কৃষকসকলৰ কাৰণে কি আঁচনি আৰম্ভ কৰিবলৈ গৈ আছে আৰু কেনেকৈ সাহাৰ্য প্ৰদান কৰিব আপোনালোকে যদি জানিব বিচাৰে অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি প্ৰথমৰ পৰা শেষলৈ চাব আৰু মোৰ চেনেলত নতুন হ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি মোৰ লগত থাকিব। তো ব্লগ ভিডিঅ'টো আৰম্ভ কৰি এই বিষয়ত আমি ষ্টেপ বাই ষ্টেপ জানি লওক। তো আপোনালোকে স্ক্ৰীণত চাই থকা এখন আপডেট অসম চৰকাৰৰ ফালৰ পৰা ইতিমধ্যে জাৰি কৰা হৈছে। আপডেটটো প্ৰদান কৰিছে ৰঞ্জিত কুমাৰ দাস ডাঙৰীয়াই। ৰঞ্জিত কুমাৰ দাস ডাঙৰীয়াই লিখিছে, অসমৰ ধান খেতি কৰা কৃষকসকলৰ বাবে সুখবৰ। আজি বুধবাৰে মাননীয় প্ৰধানমন্ত্ৰী শ্ৰীযুত নৰেন্দ্ৰ মোদী ডাঙৰীয়া নেতৃত্বাধীন কেন্দ্ৰীয় চৰকাৰৰ কেবিনেট বৈঠকত 2023-24 বৰ্ষৰ বাবে খাৰিফ শস্যৰ ন্যূনতম সমৰ্থিত মূল্য MSPৰ বৰ্ধিত অনুমোদন জনায়। তাৰপিছত কোৱা হৈছে এতিয়ালৈকে কৃষকসকলে প্ৰতি কুইণ্টল ধান বিক্ৰী কৰি যি 2040 টকা লাভ কৰিছিল আগন্তুক 2023-24 বৰ্ষত সেয়া 2183 টকালৈকে বৃদ্ধি কৰা হৈছে। অৰ্থাৎ কৃষকসকলে ধান বিক্ৰী কৰিলে প্ৰতি কুইণ্টেল ধানত ন্যূনতম সমৰ্থিক মূল্য MSP 2183 টকাকৈ লাভ কৰিব। তো ইয়াতে কোৱা অনুযায়ী যিসকল কৃষকে ধান খেতি কৰিছে সেইসকল কৃষকে ধান বিক্ৰীৰ ক্ষেত্ৰত এতিয়া লাভান্বিত হ'ব। কেন্দ্ৰীয় চৰকাৰৰ কেবিনেট বৈঠকত 2023-24 বিত্তীয় বৰ্ষৰ কাৰণে ঘোষণা কৰিছে যে যিসকল কৃষকে ধান বিক্ৰী কৰিব সেইসকল কৃষকক চৰকাৰে এতিয়াৰ পৰা প্ৰতি কুইণ্টলত 2183 টকাকৈ প্ৰদান কৰিব। তো এতিয়া আপোনালোকক আৰু এখন নটিফিকেশ্যন দেখুৱাই আছোঁ। এই নটিফিকেশ্যনটোত স্পষ্টভাৱে এই বিষয়ত কোৱা হৈছে। তো আপোনালোকে স্ক্ৰীণত চোৱা ধৰণে এখন নটিফিকেশ্যন কিন্তু ভাৰত চৰকাৰৰ পৰা প্ৰকাশ কৰা হৈছে। ইয়াতে কোৱা হৈছে পেডি কমনৰ বিষয়ে কোৱা হৈছে, সাধাৰণ ধানৰ দাম 2014-15 চনত আছিল 1360 টকা, কিন্তু 2023-24 চনত ইয়াৰ মূল্য হ'ল 2183 টকা। তাৰপিছত কোৱা হৈছে পেডি গ্ৰেড এৰ দাম আছিল 2014-15 চনত 1400 টকা আৰু 2023-24 চনত 2203 টকা হৈছে। তাৰপিছত কোৱা হৈছে জোৱাৰ হাইব্ৰিডৰ দাম আছিল 2014-15 চনত 1530 টকা, কিন্তু 2023-24 চনত চৰকাৰে বৃদ্ধি কৰি ইয়াৰ মূল্য 3180 টকা কৰিছে। তাৰপিছত কোৱা হৈছে জোৱাৰ মালদানীৰ মূল্য আছিল 2014-15 চনত 1550 টকা আৰু 2023-24 চনত চৰকাৰে বৃদ্ধি কৰি 3225 টকা কৰিছে। তো ইয়াই আছিল আজিৰ ভিডিঅ'।